ইমান চেষ্টা কিয় থলি যাব পাৰে ইমান পৃথিৱীয়ে সহ্য কৰিব পাৰে মোৰ জন্মৰ সাধনাৰ সফলতা তুমি রাজেশ্বর আর মই বিদহীন অন্তহেরি তুমি হত জীবিত ভাতার আর মই হত পিতা তোমার কনিষ্ঠ তোমাতে বুঝে তোমাতে বুঝে তোমাতে বুঝে তোমাতে বুঝে ইমান প্রভেদ অথস ইমান আপন যে তুমি মোর পরমর ভাগিন আর মই তোমার স্নেহর বন্ধিতা আরো বেশি পর নাই আরো বেশি পর নাই দিগন্ত প্রহরে লহ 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 পাগলি অগ্নি জ্বলে উঠিছে এটি যদি করে পতঙ্গ তার সাপ দিছে কারো শক্তি নাই তাক নিবারণ করে কারো শক্তি নাই তাক নির্বাপিত করে প্রভু চরণ তোমার পূজে মো প্রভু মূর্খ মানব তেজর উঠিছে তোর রাগিনী চলিস একটু মুখ মেলে খেতে আইসে আর তই সংগীতর সুধা ঢালিছ নহয় নহয় তই তই ঠিক করিস তই ঠিক করিস আনন্দ কর উৎসব কর মহোৎসব কর দুর্যোধনে যাই কুরুকুল যাই যাই আনন্দ কর উৎসব কর মহোৎসব কর মামা মামা হল কিহৰ উৎসৱ মামা যুদ্ধ জয় উৎসৱ হল কি কৈছা মামা কৈছো আজি নাশজয় কৌরৱৰ কৌৰৱ ৰক্ষা কৰিছে পাণ্ডৱ বিভংগে পলাইছে হল দ্ৰোণাচাৰ্য আৰু নাই মামা ধৃষ্টদ্যুম্নৰ হাতত নিহত আৰু আমি পৰাজিত তুমি সুন্দৰ মিছা কথা কব জানা হল ই মিছা নহয় মামা ই সত্য সত্য দ্ৰোণাচাৰ্য হত কৌৰৱ কৌৰৱ পৰাজিত কি মামা বেজাৰ নকৰিবা মামা উঠা কি বেজাৰ কৰাৰ কথা কৈছা হল আজি মোৰ বুকু ভাগি গল হল
চকুর আগত মই অন্ধকার দেখিছো হল্ল। মামা তুমি অধৈৰ্য হলে দুৰ্যোধনৰ মা কোনে সান্তনা দিব? ঠিকেই কৈছা হল্ল। মই অধৈৰ্য হোৱা অনুচিত। এতিয়া মই বুজিব পাৰিছো ইয়াৰ ভিতৰত কথা আছে হল্ল, কথা আছে হল্ল। মামা ইয়াৰ ভিতৰত কথা আছে, কাৰো বিশ্বাস নাই। এইবাৰ তুমি হল্ল কৌৰৱৰ সেনাপতি হ'ব লাগিব হল্ল। তুমি হল্ল তুমি পাণ্ডৱক মৰমৰ চকুৰে চোৱা গুৰু ভীষ্ম আৰু প্ৰিয় শিষ্য অৰ্জুনৰ গুৰু দণ্ডত হোৱা। তুমি হল্ল, তুমি পাৰিবা, তুমি পাৰিবা। এদিনৰ ভিতৰতেই পাণ্ডৱক বিনাশ কৰি কৌৰৱৰ জয়ধ্বজা উৰুৱাব পাৰো মামা, কিন্তু কোনো কিন্তু নাই হল্ল, কোনো কিন্তু নাই। কাৰো বিশ্বাস নাই হল্ল, কাৰো বিশ্বাস নাই। তুমি সেনাপতি হ'বই লাগিব, তুমি সেনাপতি হ'বই লাগিব। তুমি দুৰ্যোধনৰ মান ৰক্ষা কৰিব লাগিব হল্ল। পাৰিবা? পাৰিম মামা, নিশ্চয় পাৰিম। অত দিনে যুদ্ধৰ গতি নিৰীক্ষণ কৰি আছিলো আৰু নকৰো। এইবাৰ সেনাপতি হৈ শুনা মামা, পাণ্ডৱৰ নাম এই পৃথিৱীৰ পৰা মুছি পেলাম, মুছি পেলাম। তুমি পাৰিবা হল্ল, তুমি পাৰিবা হল্ল। কিন্তু মামা মহাৰাজে যদি কৰ্ণক সেনাপতি পাতে? কবি তাৰ বাবে তুমি কোনো চিন্তা নকৰিবা হল্ল। বাৰু বলা হল্ল, ব'লা মামা। বলা হল্ল। মূৰ্খ তয়ো পতংগ, তয়ো চাবি। আজি আজি পুণ্য লাগে। অতদিন কত ছিল দুর্যোধন, কত ছিল? পাখা খেল, পাখা খেল তোমার ধর্মলৈ মনতে নপৰিল। ৰজস্বী ব্যৱস্থা কৰোঁতে তোমাৰ ধৰ্মলৈ মনত নপৰিল। মোৰ বৃদ্ধ পিতৃ আৰু ৯৯টা ভাতৃয়ে মুঠি অন্নৰ কাৰণে কাৰাগাৰত তিল তিলকৈ মৃত্যুৰ মুখত পৰাৰ সময়ত তোমাৰ ধৰ্মলৈ মনত নপৰিল। আজি তোমাক ধৰ্ম লাগে, আজি তোমাক পুণ্য লাগে, আজি তোমাক সকলো লাগে।